141 জন বিৰোধী সাংসদৰ নিলম্বনৰ মাজতে বিৰোধী দলসমূহে অৰ্থাৎ ইন্ডি এলায়েন্সে অনুষ্ঠিত কৰিছে চতুৰ্থখন বৈঠক। জুন মাহত প্ৰথমখন বৈঠক পাটনাত অনুষ্ঠিত হৈছিল, জুলাই দ্বিতীয়খন বৈঠক বেঙ্গালুৰুত অনুষ্ঠিত হৈছিল, সেপ্টেম্বৰত মুম্বাইত আৰু এইবাৰ দিল্লীৰ অশোকা হোটেলত চতুৰ্থখন বৈঠক। এই বৈঠকত অনাগত লোকসভা নিৰ্বাচনৰ ৰূপৰেখা প্ৰস্তুত কৰা হ'ব, আঞ্চলিক দলসমূহক গুৰু দায়িত্ব প্ৰদান কৰা হ'ব, বিধানসভাৰ নিৰ্বাচনত যিবোৰ ভুল কৰা হ'ল এই ভুলবোৰৰ যাতে পুনৰাবৃত্তি নঘটে তাৰ কাৰণে ৰণকৌশল প্ৰস্তুত কৰা হ'ব, প্ৰধানমন্ত্ৰীৰ প্ৰাৰ্থী কোন হ'ব, প্ৰধানমন্ত্ৰীৰ প্ৰাৰ্থী থাকিব নে নাথাকে এই সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। ইণ্ডিয়া এলায়েন্সৰ দলসমূহে যাতে যিজন উমৈহতীয়া ঐক্যমঞ্চৰ প্ৰাৰ্থী থাকিব সেই প্ৰাৰ্থীজনক জয়যুক্ত কৰাই সেই সন্দৰ্ভতো কৌশল প্ৰস্তুত কৰিব, বিৰোধী মিত্ৰজোঁটৰ উমৈহতীয়া প্ৰাৰ্থীজনক সকলো সহযোগী দলে যাতে সহায় কৰে সেই কথা সুনিশ্চিত কৰিবলৈ কৌশল আজি প্ৰস্তুত কৰা হ'ব। আৰু জুৰেগা ইণ্ডিয়া জিতেগা ভাৰত শ্লোগানেৰে অনাগত সময়ত এই যি মিত্ৰজোঁট আগবাঢ়ি যাব নে নাই এই সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। এশ একচল্লিশ জন বিৰোধী সাংসদৰ নিলম্বনৰ মাজতে বিৰোধী দলসমূহে অৰ্থাৎ ইন্ডি এলায়েন্সে অনুষ্ঠিত কৰিছে চতুৰ্থখন বৈঠক। জুন মাহত প্ৰথমখন বৈঠক পাটনাত অনুষ্ঠিত হৈছিল, জুলাই দ্বিতীয়খন বৈঠক বেঙ্গালুৰুত অনুষ্ঠিত হৈছিল, সেপ্টেম্বৰত মুম্বাইত আৰু এইবাৰ দিল্লীৰ অশোকা হোটেলত চতুৰ্থখন বৈঠক। এই বৈঠকত অনাগত লোকসভা নিৰ্বাচনৰ ৰূপৰেখা প্ৰস্তুত কৰা হ'ব, আঞ্চলিক দলসমূহক গুৰু দায়িত্ব প্ৰদান কৰা হ'ব, বিধানসভাৰ নিৰ্বাচনত যিবোৰ ভুল কৰা হ'ল এই ভুলবোৰৰ যাতে পুনৰাবৃত্তি নঘটে তাৰ কাৰণে ৰণকৌশল প্ৰস্তুত কৰা হ'ব, প্ৰধানমন্ত্ৰীৰ প্ৰাৰ্থী কোন হ'ব, প্ৰধানমন্ত্ৰীৰ প্ৰাৰ্থী থাকিব নে নাথাকে এই সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। ইণ্ডিয়া এলায়েন্সৰ দলসমূহে যাতে যিজন উমৈহতীয়া ঐক্যমঞ্চৰ প্ৰাৰ্থী থাকিব সেই প্ৰাৰ্থীজনক জয়যুক্ত কৰাই সেই সন্দৰ্ভতো কৌশল প্ৰস্তুত কৰিব, বিৰোধী মিত্ৰজোঁটৰ উমৈহতীয়া প্ৰাৰ্থীজনক সকলো সহযোগী দলে যাতে সহায় কৰে সেই কথা সুনিশ্চিত কৰিবলৈ কৌশল আজি প্ৰস্তুত কৰা হ'ব। আৰু জুৰেগা ইণ্ডিয়া জিতেগা ভাৰত শ্লোগানেৰে অনাগত সময়ত এই যি মিত্ৰজোঁট আগবাঢ়ি যাব নে নাই এই সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব।